কামৰূপী লোকগীতৰ মাহাত্য কিছুমান আছে। যেনে আমাৰ শাস্ত্ৰত, সংগীত শাস্ত্ৰত গমক বুলি বস্তু এটা আছে, মেলোডি মীৰ বুলি বস্তু এটা আছে। ঠিক এই বস্তুকেইটা মীৰটোহে আমাৰ কামৰূপী লোকগীতত বিশেষভাৱে প্ৰযোজ্য হ'ব লাগে। আৰু গমকটো ক'ৰবাত দুই এটা আছে যদিও ইয়াৰ সংখ্যাটো একেবাৰে তাকৰ। মেলোডি গানটো শুনিয়ে যাতে মানুহৰ প্ৰাণত লাগি যায়, সোনকালে তেওঁ হজম কৰিব পাৰে, সোনকালে তেওঁ শান্তি পায় অন্তৰখনে, সেই ধৰণৰ কথা ইয়াত নিহিত হৈ আছে। কামৰূপী লোকগীতত এই প্ৰাধান্যখিনি ৰাখি গালে ভাল হয়। কিন্তু এই হামাৰিং বস্তুটো যেনেকৈ সা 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 ৰে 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 চবতে যদি এনেকৈ গাই থাকে তেতিয়াহ'লে এই কামৰূপী লোকগীত হৈ নাথাকে। আচলতে এইটো খুব মন কৰিবলগীয়া কথা। আধ্যাত্মিক গীত, দেহতত্বৰ গীত, তামোল চোৰৰ গীত, কঁঠাল চোৰৰ গীত, টোপনিৰ গীত, নিচুকনি গীত, এনেকৈ আমাৰ বহুত গীতৰ ভাগ আছে। গতিকে তাকে সুন্দৰভাৱে পৰিৱেশন কৰিলে, সুন্দৰভাৱে শিকি জকাটো নাভাঙি, আচলতে জকাটোৱে মেইন বস্তু, সেইটো আমাৰ অতি পুৰণি, কিন্তু বৰ্তমান যুগত সেইবোৰ মানুহে শুনিবলৈ ইচ্ছা নকৰে। গতিকে আমি সেই মানুহক শুনাবৰ কাৰণে তাতে আমি অকণমান আলংকাৰিক কিছুমান কথা কৰিবলৈ বাধ্য হ'বলগীয়া হয়। আৰু সেইকাৰণে সেনেকৈ কৰোঁতে কৰোঁতে এতিয়াহে আমাৰ কামৰূপী লোকগীত ৰজন জনাই আছে ৰেডিঅ'ত। আৰু এইখিনি কাম আমাৰ সেই সময়ৰে 1969 চনৰ কথা কৈছোঁ বা 70ৰ কথা কৈছোঁ, আমাৰ প্ৰডিউচাৰ আছিল ৰেডিঅ' অনতাৰ কেন্দ্ৰৰ পুৰুষোত্তম দাস ছাৰ। তেখেত মৰি গ'ল বেচেৰা, স্বৰ্গগামী হওক। তেখেতৰ যত্নত, তেখেতৰ কষ্টত, অসহ্য কষ্ট কৰিও তেওঁ কামৰূপী লোকগীতক তাত স্থিতাপি কৰাৰ কাৰণে তেওঁ আত্মনিয়োগ কৰিছিল। আৰু সেইকাৰণে আজি কামৰূপী লোকগীতে বহুলভাৱে প্ৰচাৰ হৈ গৈছে। এইটো গীত গাই আমাৰ আইতাহঁতেও গোৱাটো মই সৰুতে শুনিছিলোঁ। তাতে শুনি মই অকণ বেলেগ পালোঁ, পেটাৰ্ণটো অলপ বেলেগ হৈছে। আইতাই কৈছিলে এনেকৈ, অ মাই জখোৱাৱে, অ মাই হেৰে জখোৱাই আমাক লাগীয়া, অলপ তোৰ মৰম নাই হে মাই জখোৱাৱে। কিন্তু ভূপেন দাই গোৱা গীতটোত বহুত সুন্দৰ গীত, মই তাত সুৰে সঞ্চাৰে তালে সুন্দৰ পালোঁ। তেখেতে গালে, ভূপেন দাই গোৱা গীতটোতো আপোনালোকে শুনিছে, হে মাই জখোৱা হে মাই হেৰে জখোৱা আমাক লাগীয়া, অলপ তোৰ মৰম নাই হে মাই জখোৱা হে। ও মোৰ দেহাৰ ভৰসা নাই ৰে, কোনদিনাৰ পাগল হৰি কোনদিনা যায় চলি, এ হৰিয়ে সৰুৰে পৰাই মই গৰু চাৰিলো, ও মোৰ হৰি হৰি নাৰা মৰিবাৰ বেলা টানি বাহিৰ কৰে, ঘৰ চোৱা যাব বুলি, ও মোৰ দেহাৰ ভৰসা নাই ৰে, কোনদিনাৰ পাগল হৰি কোনদিনা যায় চলি। এই গীতটোত যদি অলপ হামাৰিং হয়, ও মোৰ দেহাৰ ভৰসা নাই
ৰে এইটো যদি লগাই দিয়ে তেতিয়াই কামৰূপীৰ পৰা ফালৰ কাটি গুচি যাব। ঠিক তেনেধৰণে এই আগত যিখিনি গালো মই সেইখিনিৰে মানুহৰ অন্তৰখন জয় পৰি যাব। আৰু এনেকৈ কৰিলে মানুহৰ মনটোত আঘাত কৰিব। গতিকে এইবিলাক অলপ জানি শুনি কামবিলাক কৰি গীতবোৰ গালে ভাল হয়। সামাজিক গীত এটা ধৰক বুঢ়ী মানুহজনী ল'ৰাটোৰ বিয়া কৰাই আনিছে, অনাৰ পিছত বিয়া কৰাই অনাৰ পিছত বোৱাৰীয়ে নানা কথা কয়, অকৰ্থনা কৰে, বুঢ়ীক ভাল নাপায়। সেইকাৰণে অন্তৰাত্মাই কৈছে, অ হে বুঢ়ী আই দেহাতী হৈলা তোৰ কাল, পুহিব পালিব লাগিব বুলিহে বেটা বেলা হৈয়া গেল, হে বুঢ়ী আই দেহাতী হৈলা তোৰ কাল। গতিকে ইয়াত প্ৰাণ আছে, কিন্তু এনেকে অ হে বুঢ়ী আই দেহাতী হৈলা তোৰ কাল, এইটো এটা, সেইটো কিন্তু আমাৰ অৰিজিন। কিন্তু আমি তাতে কি কৰিছো, অকণমান মোলায়ম কৰি দিছো, অ হে বুঢ়ী আই। বুঢ়ীৰ প্ৰতি মোৰ কি হৈছে, আবেগ আহিছে, যে বুঢ়ীৰ প্ৰতি দৰদ আহিছে। দেহাতী হৈলা তোৰ কাল, পুহিব পালিব লাগিব বুলিহে অ ডেকাতী বেটা বেলা হৈয়া গেল, হে বুঢ়ী আই দেহাতী হৈলা তোৰ কাল। এইটোত প্ৰাণ আছে, সেইটোত অলপমান প্ৰাণটো নাই। গীতৰ কথাখিনি আমি শুনিছো, কিন্তু প্ৰাণ নাই। কিন্তু পিছৰখিনি গোৱাত মানুহে অলপ ভাল পাইছে। ঠিক তেনেধৰণে অৰিজিনটো পৰা অকণমান সাধাৰণভাৱে জকাটো নাভাঙি তাৰ ওপৰত যদি অকণমান লেপ দিয়া হয়, তেতিয়াহ'লে গীতটোৱে প্ৰাণ পায়, মানুহে শুনি ভাল পায়। ইমান কথা এনেকুৱা আছে গীত কিছুমান, এ আহে কঁঠাল চোৰ আহে তামোল চোৰ ভাল মানুহৰ বেশে, অ আহে তামোল চোৰ ভাল মানুহৰ বেশে। ঠিক এনেধৰণে গাঁৱৰ গীত কিছুমান আছে, এইবোৰ সামাজিকত পৰে। আৰু এইবিলাক গীত গুৰুজনা, তাৰমানে শংকৰ গুৰুই যেতিয়া যাত্ৰাকালে গৈছিলে নৈৰে নাৱৰে 12জন বৈষ্ণৱক লৈ, তেতিয়াৰ গীত। চলে মোৰ শংকৰ সৰ্বগুণাকৰ, পশ্চিমে তীৰ্থৰ ফালে, আর চকুৰি ভকতে ৰংগে অবিৰতে, সঙ্গে হৰি হৰি বোলে। কত গ্ৰাম নদী নগৰ এৰাইলা, পাইলা গয়া বংগ দেশ, আর কবির অন্তর যথাতে কবর, তথাতে হইলা প্রবেশ। সবাকো নিৰিখি বুলন্ত শংকৰে, শুনা কথা ভক্তগণ, আৰে হিতু কবৰ কবিৰা অন্তৰ, সেৱা কৰা সৰ্বজন। শংকৰৰ বাণী শুনি অভিমানী, ব্ৰাহ্মণে তেখনে পৰি, আর নমো শ্রী কবির বুলি দণ্ডবতে, নমিলা গৌরব এরি। চলে মোর শংকর সর্বগুণাকর, পশ্চিমে তীৰ্থৰ ফালে, আর চকুৰি ভকতে ৰংগে অবিৰতে, সঙ্গে হৰি হৰি বোলে, আর সঙ্গে হরি